বিরতি পাছত উভতি আহিছো। বিরতিলে যোৱাৰ পূৰ্বে এটা ফোন আমি লৈছিলোঁ সিপাঝাৰৰ পৰা কৰিছিলে এগৰাকী সজাগ ব্যক্তি। তেওঁ জনাইছে যে ৰাইজৰ মাজত এটা ভুৱা প্ৰচাৰ চলিছে, তেওঁলোকে যিমান পাৰে চেষ্টা চলাইছে যাতে সেই প্ৰচাৰসমূহ তেওঁলোকে নাইকিয়া কৰিব পাৰে, কিন্তু তেওঁ অকলে চেষ্টা চলালে নহ'ব, তেওঁৰ লগত আৰু বহুতে সহযোগিতা আগবঢ়াব লাগিব। আপোনাক ধন্যবাদ, আপুনি কৰা প্ৰশ্নটো আমি উত্তৰ দিম খাদ্য তালিকা সন্দৰ্ভত। কিন্তু আপুনি যিটো প্ৰসংগ উল্লেখ কৰিলে ভুৱা প্ৰচাৰ, মই পুনৰ আপোনাৰ ওচৰলৈ যাওঁ। ধন্যবাদ শ্ৰী হক ডাঙৰীয়া, তেখেতে অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিছে। মই ক'ব খুজিছোঁ যে এই ভাইৰাছৰ চেইনডালনো কি। প্ৰথম কথা ক'ব লাগিব যে এই বেমাৰটোৰ কাৰণেই হ'লগৈ এক প্ৰকাৰ চকুৰে নমনা ক্ষুদ্ৰ ক্ষুদ্ৰ কিছুমান বীজাণু, আৰু এই বীজাণুটোক আমাৰ চিকিৎসকসকলে ভাইৰাছ বুলি কয়। ভাইৰাছটো আকৌ আমাৰ যিটো সাধাৰণতে হৈ থকা বেমাৰবিলাকৰ যিটো বেক্টেৰিয়া, সেই বেক্টেৰিয়াতকৈ সৰু আৰু ইয়াৰ লক্ষণবিলাকো বেলেগ। আৰু এই ৰোগটো ইজনে সিজনৰ গালে আমি সোঁচৰা ৰোগ বুলি কওঁ। এতিয়া সোঁচৰা ৰোগ মানে কেনেকৈ সোঁচৰে, যে মানুহে যদিও এতিয়া বাৰে বাৰে সুধি আছে খাদ্যৰ বিষয়ে, কিন্তু মই ক'ব খুজিছোঁ যে এই ৰোগটো হয় আমাৰ উশাহ নিশাহৰ শ্বাস প্ৰশ্বাসৰ নলীৰ মাজেদি। গতিকে খোৱা বোৱাৰ লগত যিখিনি সম্পৰ্ক আছে তাতকেই আচল সম্পৰ্ক আছে যে এই নাক মুখ আৰু ডিঙি আৰু ভিতৰৰ যিখিনি হাওঁফাওঁ, এই যিটো আমাৰ নলী, এই নলীবিলাকত এই ৰোগে বাহ লয় আৰু আল্টিমেটলি গৈ পেলাই মানুহজনক উশাহ ল'ব নোৱাৰা হৈ পেলাই উশাহ নিশাহ শ্বাস প্ৰশ্বাসৰ সমস্যা হৈ মানুহজনৰ মৃত্যুমুখত পৰে। গতিকে এই ভাইৰাছটোক আমি আখ্যা দিছোঁ এক ভয়াৱহ ভাইৰাছ বুলি, আৰু আমি সঁচাকৈ আজি খুব চিন্তিত চিকিৎসক হিচাপে, কাৰণ এই ৰোগৰ এতিয়ালৈকে কোনো ভাল চিকিৎসা ওলোৱা নাই আৰু এই ৰোগৰ কোনো প্ৰতিষেধক ওলোৱা নাই, ভেকচিন ওলোৱা নাই আৰু চিকিৎসাৰ যিটো ঔষধ দুয়োটাই ওলোৱা নাই। সেইকাৰণে আমি চিকিৎসকসকলে সকলোকে সজাগ কৰিব খুজিছোঁ যে এই এক অতি গম্ভীৰ পৰিস্থিতি, আৰু এই গম্ভীৰ পৰিস্থিতি হোৱাৰ কাৰণে আমি আজি এনেকুৱা গম্ভীৰ এক সিদ্ধান্ত ল'বলগীয়া হৈছে যে আমি প্ৰত্যেকেই ঘৰত সোমাই থাকিম। আজি গোটেই ভাৰতবৰ্ষৰ 130 কোটি মানুহ আজি ঘৰৰ ভিতৰত সোমাই থাকিবলৈ আহ্বান কৰিবলগীয়া হৈছে এইটো কাৰণে, কাৰণ ইয়াৰ অন্যথা যিটো হ'ব সেই অতি ভয়াৱহ দৃশ্য আমাৰ চকুৰ আগত পৰিব। যে এই ভাইৰাছে যেতিয়া আক্ৰমণ কৰিবলৈ আৰম্ভ কৰিব, এজনে মানুহক এজন মানুহে যদি ৰোগত আক্ৰান্ত হয় তেওঁ হাঁচি মাৰিব, তেওঁ কাহ মাৰিব। এই হাঁচি আৰু কাহৰ ফলত মুখৰ পৰা বা নাকৰ পৰা যিবোৰ থুই ওলাব, যিবোৰ সৰু সৰু কণিকা ওলাব, সেই কণিকাৰ লগত এই ভাইৰাছবিলাক বতাহত মিহলি হৈ ইজনে সিজনৰ মাজলৈ বিয়পি পৰিব। আমাৰ সেইকাৰণেই আজি এই জনতা কাৰ্ফিউ দিবলৈ কিয় আহ্বান জনাবলগীয়া হৈছে, যাতে সকলো মানুহ নিজৰ ঘৰতে সোমাই থাকক, ৰোগীসকলো সোমাই থাকক আৰু ৰোগী নোহোৱা মানুহবিলাকো সোমাই থাকক। তাৰ দেহত এনেকুৱা কীটাণু আছে তেওঁ সোমাই থাকক, আৰু যাৰ দেহত কোনো কীটাণু নাই তেওঁ সোমাই থাকক। তেতিয়া কি হ'ব, কীটাণুৱে ইজনৰ পৰা সিজনৰ মাজলৈ ভ্ৰমণ কৰিব নোৱাৰিব, আৰু এই ভ্ৰমণটোকে নাম দিছোঁ আমি ভাইৰাছ চেইন। চাবলৈ গ'লে আপুনি যদি সহজ ভাষাত চাবলৈ হয় এনেকুৱাই যে ইজনে সিজনৰ গালে যেতিয়া থুই মাৰি দিয়ে, ইজনে সিজনৰ গালে এই ভাইৰাছটো সংক্ৰমিত হ'ব। সংক্ৰমিত কেনেকৈ হ'ব, এজন মানুহে হাঁচি বা কাহ মাৰিলে তেওঁ সেই মুখৰ ভিতৰত থুইখিনি গৈ পেলাই হেণ্ডেলত পৰিলে, হেণ্ডেলত পৰিলে বা টেবুলত পৰিলে, লেপটপত পৰিলে, সেই তাত কোনোবা এজন মানুহে চুলে, সেই আঙুলিৰে তেওঁ চকু বা নাকৰ ভিতৰত বা মুখৰ ভিতৰত আঙুলি ভৰালে, তেতিয়া এই ভাইৰাছটো ইজনৰ পৰা সিজনলৈ সংক্ৰমিত হৈ গুচি গ'ল। এইটোকে আমি নাম দিলোঁ ভাইৰাছ চেইন। এতিয়া ভাইৰাছ চেইন সন্দৰ্ভত আমি সেইটোৱে কৈ আছোঁ যে আমি কিয় আজি ঘৰৰ ভিতৰত থাকিব লাগে। আপুনি এটা ফোন কৰিলে, আপুনি ক'লে যে মানুহে কৈ আছে বাহিৰত মানে কিবা এটা ভাইৰাছ এৰি দিব, গতিকে মানুহবোৰ ভিতৰত সোমাই থাকিব লাগে। তেনেকুৱা কথা নহয়, কথাটো বেলেগ ধৰণৰ। আমি আকৌ কৈছোঁ যিডাল চেইনৰ কথা ইতিমধ্যে আমি কৈ আছোঁ, ভাইৰাছ চেইন বা ইজনে সিজনৰ গালৈ আহিব, ঠিক তেনেধৰণে আমি সজাগতাৰেও এডাল চেইন বনাওঁ। আমি যদি ইজনে সিজনক ফোন কৰি কওঁ যে কাৰণটো যদি আমি বুজাই দিওঁ, কোনোবাই যদি এই অনুষ্ঠানটো চোৱা নাই সেই কাৰণ যদি আপুনি চাই আছে আপুনি ফোন কৰি দিয়ক। চিপাঝাৰৰ এগৰাকী ব্যক্তি, আপুনি আৰু 10 জনলৈ হয়তো ফোন কৰি দিলে, তেওঁ এতিয়া সাৱধান হৈ যাব। মই এইখিনিতে আৰু এটা ফোন আছে লৈ লৈছোঁ। স্বাগতম জনাইছোঁ, আপুনি ক'ৰ পৰা কৈছে ক'ব আৰু প্ৰশ্নটো কৰিব। হেল্ল' কওক। মই বেলতলা কওক। আপোনালোকৰ প্ৰগ্ৰামটোৰ কাৰণে ধন্যবাদ, আৰু আজি জনতা কাৰ্ফিউ যিটো চলিছে সেইটোত মই সম্পূৰ্ণৰূপে ছাপোৰ্ট কৰোঁ। মোৰ প্ৰশ্নটো হ'ল যে মই ৰিপ্ৰেজেণ্টেটিভৰ কাম কৰোঁ চেলছত, তো মই যোৱা 4 দিন ধৰি মই উজনী অসমত আছিলোঁ, ডিব্ৰুগড় আৰু তিনিচুকীয়া। তো আজি ৰাতিপুৱা মই আহি পাইছোঁ, তো মোৰ ঘৰত মোৰ দুবছৰীয়া ছোৱালী এজনী আছে। তো মই কেনেধৰণৰ সতৰ্কতা অৱলম্বন কৰিব লাগে? ধন্যবাদ আপোনাক, আপুনি ফোন কৰাৰ বাবে। মই চিকিৎসকৰ পৰা পোনপটীয়াকৈ আপোনাৰ উত্তৰটো দিবলৈ চেষ্টা কৰোঁ। অতি প্ৰয়োজনীয় প্ৰশ্ন কৰিছে। এতিয়া সেইকাৰণে কি কৈছে যে যিমানবিলাক কোম্পানীৰ
পসিবিলিটি আছে তেওঁলোকক ঘৰৰ পৰা কাম কৰিবলৈ কৈছে, যিবিলাক কোম্পানীয়ে ঘৰৰ পৰা কাম কৰিবলৈ সুবিধা আছে তেওঁলোকে ঘৰৰ পৰা কাম কৰিবলৈ কৈছে। এতিয়া তেখেতে বিভিন্ন জেগাত ঘূৰি ফুৰা মানুহ, ৰিপ্ৰেজেণ্টেটিভ, তেখেত ঘৰলৈ আহিলে তেওঁ সাধাৰণ যিখিনি স্বাস্থ্যৰ বিধি সেইখিনি নিয়ম মানি চলিবই লাগিব, নহ'লে তেওঁৰ আপোনজনক, পৰিয়ালৰ বাকীসকলক কিবা ৰোগত আক্ৰান্ত হোৱাৰ ভয় থাকে। তেওঁক আমি এইটোৱে উপদেশ দিম যে ঘৰ সোমোৱাৰ আগতে তেওঁ ভাল ধৰণে হাত ভৰি ধুই ল'ব, চাবোনেৰে হাত ভৰি ধুই ল'ব, হাতখন বিশেষকৈ চাবোনেৰে ভালকৈ ধুব, আৰু চাবোন আৰু পানীৰে ধোওঁতে তেওঁ মনত ৰাখিব লাগিব যে হাতখন যেতিয়া ধুৱে তেতিয়া 20 ছেকেণ্ডতকৈ 20 ছেকেণ্ডতকৈ অধিক সময় যাতে ভাল ধৰণে হাতখন ধুৱে, মুখ হাত ভালকৈ ধুৱক, হাত ভৰি ধুৱক, বাহিৰত পৰা যিখিনি কাপোৰ পিন্ধি আহিছিলে পাৰিলে সেইখিনি বাহিৰত থ'বলৈ চেষ্টা কৰক, আৰু যদি নোৱাৰে তেতিয়াহ'লে সেইখিনি নিলগাই থ'বলৈ চেষ্টা কৰক। কিন্তু হাত দুখন যদি তেওঁ পৰিষ্কাৰ কৰি ৰাখিব পাৰে তেতিয়াহ'লে তেওঁৰ কোনো ভয় নাই। কিন্তু যদি তেওঁ ৰোগত আক্ৰান্ত হৈছে তেতিয়া কিন্তু এই কথাটো সম্পূৰ্ণৰূপে সলনি হৈ যাব। গতিকে আমি ক'ব খুজিছোঁ যে সাধাৰণ যিখিনি স্বাস্থ্য ৰক্ষাৰ বিধি বা আমি হাত ধোৱাৰ যিটো কথা কৈছোঁ, হাত যদি ভাল ধৰণে পৰিষ্কাৰ কৰি ৰাখিব পাৰে তেতিয়া ইজনে সিজনৰ মাজলৈ ৰোগটো সংক্ৰমিত হোৱাৰ সম্ভাৱনা কম। আপুনি যাত্ৰা কৰি আহিছে, গতিকে আপুনি হাতখন ভালকৈ ধুব, আপোনাৰ সন্তান এটি আছে, দুবছৰীয়া কন্যা বা দুবছৰীয়া শিশু এটি আছে, গতিকে তাইক লোৱাৰ সময়তো বা তাক লোৱাৰ সময়তো আপুনি হাতখন ভালকৈ ধুৱক, মুচক, তাৰপাছত লওক। এই সৰু সৰু সাৱধানতা যিখিনি আমি আচলতে সচৰাচৰ ল'বই লাগে সেইখিনিকে লৈ থাককচোন। বৰ্তমান আপুনি যিহেতু একো অন্য ৰোগত আক্ৰান্ত হোৱা নাই বা চৰ্দি কাহ জ্বৰ হোৱা নাই, গতিকে আপুনি ইমান চিন্তা নকৰিব। মই আৰু এটা ফোন আছে, এইখিনিতে লৈ ল'ম। স্বাগতম জনাইছোঁ আপোনাৰ, আপুনি ক'ৰ পৰা কৈছে ক'ব আৰু প্ৰশ্নটো আপুনি কৰিব পাৰে। হেল্ল' বন্ধটো মোৰ হিচাপত বেছি এসপ্তাহৰ কাৰণে দিলে বেছি ভাল হয়। আপোনালোকৰ জৰিয়তে ক'ব বিচাৰো, হয় আপোনাক মই ধন্যবাদ জনাইছো এই কাৰণে যে আপুনি সমৰ্থন কৰিছে, সঁহাৰি জনাইছে, আৰু লগতে আপুনি নিজৰ সুৰক্ষাৰ লগতে আনৰ সুৰক্ষাৰ বাবেও এই প্ৰস্তাৱটো আগবঢ়াইছে যে এই বন্ধ এদিন নহয় আৰু কেইবাদিনো দিব লাগে। গতিকে এসপ্তাহৰ কাৰণে মিনিমাম এসপ্তাহৰ কাৰণে লাগে। আপোনালোকৰ নিচিনা লোক যদি থাকে, এনেকুৱা ধৰণৰ যদি প্ৰত্যেকে ভাবিব পাৰে তেতিয়াহ'লে আমাক কিন্তু কৰোণা ভাইৰাছে একো কৰিব নোৱাৰে। মই আপোনাক ধন্যবাদ জনাইছোঁ, অন্যান্য ফোনলৈ যাম আমি, কিন্তু তাৰ পূৰ্বে মই আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিছোঁ। শ্ৰী আহমেদ ডাঙৰীয়াক আমি সঁচাকৈ অতি ধন্যবাদ জনাব লাগিব, তেখেতে অতি গুৰুত্বপূৰ্ণ কথা কৈছে, আৰু তেখেতে যিটো কথা কৈছে আচলতে বহুত চিকিৎসকে সেইটো কথাই ভাবি আছে যে কৰোণা ভাইৰাছ এদিন বন্ধ দিলে হয়তো নহ'বও পাৰে, কাৰণ দেখা গৈছে যে এই থুইবিলাকত যিখিনি ভাইৰাছৰ কীটাণু যাব সেইবিলাক ধৰক আপোনাৰ লোহাৰ বস্তুত পৰিব পাৰে, কাঠৰ বস্তুত পৰিব পাৰে, প্লাষ্টিকৰ বস্তুত পৰিব পাৰে। এইখিনি এটা কথা মই আপোনাক সুধো, প্ৰত্যেকৰ নিচিনা জানিবলৈ মন যাব যে কিমান সময় তেওঁলোকৰ বা মানে এই বীজাণুটো ধৰি লওক ষ্টিলত পৰিলে কিমান দেৰি থাকিব, আপুনি এবাৰ ডিটেইলছত কথাখিনি বুজাই দিব। মই ক'ব খুজিছোঁ যে এটা ষ্টাডি হিচাপে, এই বিষয়ে বহুত বেছি ষ্টাডি হোৱা নাই কাৰণ বহুত দিন হোৱা নাই এইটো বেমাৰ হোৱাৰ, কিন্তু ষ্টাডি হিচাপে দেখা গৈছে যে বতাহত এজন মানুহে যেতিয়া হাঁচি মাৰি দিলে বা কাহ মাৰি দিলে, তেতিয়া ধৰক এখন বাছত গৈ আছে মানুহবিলাক, কাহ মাৰি দিয়া বা হাঁচি মাৰি দিয়াৰ লগে লগে বতাহত 3 ঘণ্টালৈকে থাকিব পাৰে বুলি প্ৰমাণ হৈছে। গতিকে যদি মুকলি বায়ু নহয় সেই বায়ুখিনিয়ে এজন মানুহে হাঁচি বা যদি ৰোগী হয় তেওঁ হাঁচি বা কাহ মাৰি দিয়ে তেতিয়াহ'লে বন্ধ বতাহত 3 ঘণ্টালৈকে এই বীজাণুটো ঘূৰি ফুৰিব পাৰে। দ্বিতীয়তে কৈছে যে কপাৰ মানে তাম, তামৰ পাত যদি কিবা বস্তু থাকে তামৰ বস্তুৰ ওপৰত ই প্ৰায় 4 ঘণ্টা থাকিব পাৰে বুলি কৈছে। তামৰ যদি চাৰ্ফেচ হয় তাৰ ওপৰত 4 ঘণ্টা থাকিব পাৰে। আৰু কাৰ্ডবৰ্ডৰ বিষয়ে জানে, আমি যিটো কাৰ্ডবৰ্ড বুলি কওঁ, কাৰ্ডবৰ্ডত 24 ঘণ্টালৈকে থাকিব পৰা সম্ভাৱনা আছে বুলি কৈছে। ঠিক তেনেকৈ লোহা, ষ্টেইনলেছ ষ্টীল এইবিলাকত হয়তো 2-3 দিনলৈকে থাকিব পাৰে। ষ্টেইনলেছ 2-3 দিনলৈকে গতিকে এডাল যদি হেণ্ডেল আপোনাৰ গাড়ীৰ হেণ্ডেলে হওক বা আপোনাৰ লিফ্টৰ হেণ্ডেলে হওক বা আপোনাৰ অন্যান্য ঘৰৰ দুৱাৰ খিৰিকীৰ হেণ্ডেল হওক এইবিলাকতো হ'ব পাৰে। গতিকে আটাইতকৈ বেছি থাকিব পাৰে ক'ত? প্লাষ্টিকৰ যিবোৰ সামগ্ৰী। গতিকে বহুতে এতিয়া ক'বলৈ লৈছে যে আমি কিছুমান বস্তু ধৰক এণ্টিছেপ্টিক এলকহল দি পেলাই, এণ্টিছেপ্টিক স্পিৰিট দি পেলাই চাফা কৰিহে আমি বাৰে বাৰে ব্যৱহাৰ কৰা যিবোৰ বস্তু আছে সেইবোৰ ব্যৱহাৰ কৰিব লাগে। এতিয়া গাড়ী হেণ্ডেলে কওক বা লিফ্টৰ হেণ্ডেলে কওক বা দৰ্জাৰ হেণ্ডেল হওক, এইবিলাক যদি আমি অভ্যাস কৰোঁ যে ৰেক্টিফাইড স্পিৰিট বা আপুনি স্পিৰিট দি পেলাই ধুবলৈ, তেতিয়া আমাৰ যি
সুরক্ষা সেই সুরক্ষা হয়তো বাড়িব বাড়িব মই আৰু এটা ফোন ললাম স্বাগতম আমাৰ অনুষ্ঠানৰ মাজলৈ কৰপা কৈছে পৰিচয়টো দিব আৰু কৰপা কৈছে কব লগতে প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' হেল্ল' কক কিমান সময়লৈকে থাকিব পাৰে আমি এইমাত্ৰ কৈছো তথাপিতো আপুনি যেতিয়া প্ৰশ্নটো কৰিছে আপোনাৰ জ্ঞাতাৰ্থে পুনৰ এবাৰ জনাই দিম যে কিমান দূৰ থাকিব পাৰে কিমান দেৰিলৈকে থাকিব পাৰে আটাইতকৈ বেছি এইটো ৰোগ সংক্ৰমণৰ সম্ভাৱনা হ'লগৈ মেন টু মেন যদি হাঁচি মাৰি দিলে কাহ মাৰি দিলে যে ইজনে সিজনৰ মুখৰ ওচৰত যদি কাহ মাৰি দিলে বা হাঁচি মাৰি দিলে তেতিয়াই চবতকৈ বেছি সম্ভাৱনা থাকে সেইকাৰণে আমি ছ'চিয়েল ডিষ্টেঞ্চিঙৰ যেতিয়া কথা কৈছে যে মিনিমাম এক মিটাৰ মানে তিনি ফুটতকৈ অধিক দূৰত থাকিবলৈ কৈছে যাতে এই হাঁচি বা কাহ মাৰি দিলে আমাৰ এজনৰ পৰা সিজন ৰোগলৈ গালে মানৱৰ মানুহৰ গালে আহিব নোৱাৰে এতিয়া বাকী ছাৰ্ফেচবিলাকৰ কথা থাকিলে বস্তুবিলাক অনলাইন শ্বপিঙৰ কথা সুধিছে তেখেতে অনলাইন শ্বপিঙত যিটো বস্তু আহিব সেই যদি যিজন মানুহে অনলাইনৰ বস্তুটো আনি দিছেহি ঘৰত তেওঁ যদি নিজে হাতেৰে নলৈ পেলাই তেওঁ চকী এখন বা টেবুলত থৈ দিয়ে তাৰ পৰা যদি হাতেৰে যদি চাফা কৰি পেলাই লয় তেতিয়া কোনো কথা নাই কিন্তু মানুহজনে বস্তুটো লোৱাৰ পিছত হাতখন ডেফিনেটলি চাবোনেৰে 20 ছেকেণ্ডতকৈ অধিক সময় ধুলে সুৰক্ষা পাব আৰু যিগৰাকীয়ে দিব তেওঁকো চেনিটাইজাৰ দি যদি হাতখন তেওঁ ধুৱাই লয় তেতিয়াও এটা আপোনাৰো এটা তেওঁ সহায় কৰা হ'ল আপুনি বস্তুটো লওঁতে আপোনাৰো সহায় হ'ল কিন্তু আমি ফোন লৈ থাকিম কিন্তু এইখিনিতে আমি এটা চমু বাণিজ্যিক বিৰতি ল'ব লাগিব গতিকে বিৰতি এটা লৈ লৈছোঁ